দুখো লাগিছে অথনি বস্তুবিলাক পাই খঙো উঠিছে ভীষণ সুমীৰ লগত অভিনয় ক্ষেত্ৰখনত মোৰ এটা গান সুমীয়ে কৰিছিলে এইটো সম্পৰ্ক বুলি নকয় বিশাল ফুকনক মই এনেকেও পোৱা নাই সন্মুখতো পোৱা নাই দেখাই নাই আজিলৈকে সুমীৰ লগত অভিনয় ক্ষেত্ৰখনত মোৰ এটা গান সুমীয়ে কৰিছিলে তো সেইখিনিয়ে সিমানখিনিয়ে তাইৰ লগত মোৰ চিনাকি এইটো সম্পৰ্ক বুলি নকয় মোৰ প্ৰফেচনেলি সুমীক মই লৈছোঁ গানটোত যিহেতু কোৰিঅ'গ্ৰাফাৰে বিচাৰিছিলে যে এনেকৈ ডান্স এনেকুৱা কথা তো সুমীক ল'লোঁ তাৰ বিনিময়ত সুমীক মানে যি প্ৰাপ্য দিছোঁ তাৰপিছত সেইখিনিতে সুমীৰ লগত শেষ না তাৰপিছত সুমীৰ লগত মই বোলে ক'ৰবাত ফুৰিবলৈ গৈছোঁ ঘূৰিবলৈ গৈছোঁ বিশাল ফুকনক মই এনেকেও পোৱা নাই সন্মুখতো পোৱা নাই দেখাই নাই আজিলৈকে মই বুকু ডাঠ কৰি কৈছোঁ মই কোনো বিশাল ফুকনৰ তাত মই ইনভেষ্ট কৰা নাই আৰু তেনেকুৱা ধৰণৰ মোৰ তেখেতলোকৰ লগত সেই তেনেকুৱা মেটেৰিয়েলি একো সম্পৰ্ক নাই এতিয়া বাৰু হাঁহি দিছে কিন্তু কথাটো হৈছে কি মোৰ চালি দুখো লাগিছে অথনি বস্তুবিলাক পাই খঙো উঠিছে ভীষণ একাংশ নিউজ চেনেলত ইতিমধ্যে বাতৰি প্ৰচাৰ হৈছে ডাঙৰ পোষ্টাৰ বনাইছে মানে কাৰোবাৰ নাম আছে তাৰ মাজতে মোৰ নামটো আছে